সাংবাদিকক দুর্ব্যবহার SIPRD কর্তৃপক্ষর খরব জাতীয় সংগঠন আর বিরোধী SIPRDর বিরুদ্ধে অনিয়মর অভিযোগ অসম লাইফ 24র অনুসন্ধান অব্যাহত SIPRDত সংঘটিত অনিয়মৰ বিৰুদ্ধে অসম লাইফ 24ৰ অনুসন্ধানৰ পাছতে প্ৰকাশ পাইছিল ইখনৰ পাছত সিখনকৈ প্ৰতিবেদন ইয়াৰ পৰৱৰ্তী পৰ্যায়ত অসম লাইফ 24ৰ সাংবাদিকৰ দল SIPRD সঞ্চালকৰ কাষলৈ যোৱাত বাধা দিছিল এনেদৰে প্ৰথমতে নিৰাপত্তাৰক্ষীৰ বাধা ইয়াৰ পৰৱৰ্তী সময়ত যুটীয়া সঞ্চালক পবিত্ৰ কলিতাৰ অসভ্য আচৰণ কেমেৰা আৰু কলম নিষিদ্ধ SIPRDত আৰু কেমেৰা চেমেৰা লৈ আহিছে অফিচত কেমেৰা অন কৰা নাই কথা নাই নহয় না অফিচত কেমেৰা লৈ আহিব নোৱাৰি নেকি নোৱাৰি পাৰমিশ্যন ল'ব লাগিব দিছ দা অফিচ হয় না না বুজিছো গভৰ্ণমেণ্ট প্ৰপাৰ্টি হয় প্ৰাইভেট প্ৰপাৰ্টি নহয় এইটো এইটো আমাৰ প্ৰাইভেট প্ৰপাৰ্টি হয় প্ৰাইভেট প্ৰপাৰ্টি নহয় সেইকাৰণে কৈছো গভৰ্ণমেণ্ট অফিচত আমি কেমেৰা লৈ মুভমেণ্ট কৰিব নোৱাৰি নোৱাৰি আহিব সাংবাদিকে দুর্নীতি উদঙোৱাৰ ভয়ত SIPRDত নিষিদ্ধ সাংবাদিকৰ প্ৰৱেশ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত সৰব বিৰোধীৰ বিধায়ক আৰু দল সংগঠন অসম ৰাজ্যিক গ্ৰাম উন্নয়ন প্ৰতিষ্ঠান যিটো এটা অসমৰ অতি আগশাৰীৰ প্ৰশিক্ষণ প্ৰতিষ্ঠান যাৰ যোগেৰে পঞ্চায়তীৰাজ সংগঠনৰ তৃণমূল পৰ্যায়ৰ প্ৰতিনিধিসকলক প্ৰশিক্ষণ দিয়া হয় এই প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে সদ্যহতে বিভিন্ন দুৰ্নীতিৰ অভিযোগ উঠিছে প্ৰশিক্ষণৰ নামত অহা পইচা তেখেতসকলে সৎ ব্যৱহাৰ নাই কৰা আৰু কিছু তেওঁলোকৰ কাম কাজৰ যোৱা সময়ছোৱাৰ বিত্তীয় লেনদেনৰ খেলিমেলিৰ অভিযোগ উঠি আহিছে এইখিনিৰ বিষয়ে তদন্ত কৰিবলৈ যাওঁতে সাংবাদিকসকলক কাৰ্যালয়ৰ ভিতৰত কেমেৰা অথবা কলম কাগজ লৈ প্ৰৱেশ কৰিবলৈ যেনেধৰণে বাধা দিয়া হৈছে ই অতি দুৰ্ভাগ্যজনক আৰু চৰকাৰী তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত যিখিনি তথ্য দিব লাগে সেই তথ্যখিনিও দিবলৈ তেওঁলোকে অস্বীকাৰ কৰাটো অতি দুৰ্ভাগ্যজনক মই ভাবোঁ ইয়াৰ এটা তদন্ত হোৱা উচিত ৰাইজৰ আগত কথাখিনি ক্লিয়াৰ কৰিব এটা সুযোগ পাইছিলে অসম লাইভ যোৱাৰ কাৰণে তেওঁ কিয় এভইড কৰিলে আই ডোণ্ট ন' তেওঁ যেতিয়া কেমেৰাৰ আগত আহি কিবা ক'বলৈ মানা কৰি দিলে আৰু কেমেৰামেনক মই শুনামতে তাৰ পৰা যাবলৈ বাধ্য কৰিলে ওলাই আহিবলৈ তো এইখিনিৰ পিছত ডেফিনেটলি সন্দেহটো ৰাইজৰ আৰু বাঢ়ি গৈছে আৰু তেওঁৰ এই আচৰণে ৰাইজক আৰু সন্দেহৰ বাতাৱৰণ এটা সৃষ্টি হৈছে যে তেওঁলোকে কিবা এটা কৰিছে মুখ্যমন্ত্ৰীৰ নজৰত আনিম আমি আৰু লিখিতভাৱে এটলিষ্ট মই ডিটেইলখিনি দিম যাতে এটা এটা প্ৰপাৰ ইনকোৱাৰী হয় মই ভাবোঁ ৰাজ্যৰ যিকোনো এটা বিভাগৰ সি SIPRDয়ে হওক বা আন বিভাগেই নহওক কিয় এই বিভাগসমূহে বিত্তীয় বৰ্ষবিলাকত খৰচ কৰা ধনৰ পৰিমাণ ৰাজহুৱা কৰাটো উচিত তেওঁলোকে যদি RTI কৰা কোনো ব্যক্তিক সঠিক তথ্য যোগান ধৰা নাই সি এটা বেআইনী কাম এটা সংবিধান বিৰোধী কাম আৰু আইন বিৰোধী যিকোনো এটা কাম যিকোনো এটা ডিপাৰ্টমেণ্টে কৰিব নোৱাৰে কিন্তু কোনো সাংবাদিকক নিষিদ্ধ কৰিব নোৱাৰে অনুমতি বিচৰাৰ পিছত তেখেতলোকক তাত সোমাবলৈ দিয়াটো তেওঁলোকৰ দায়িত্ব আৰু সাংবাদিকে যিকোনো প্ৰশ্ন সুধিব পাৰে আৰু সেই প্ৰশ্নৰ উত্তৰ দিয়াটো তেওঁলোক দায়িত্ব তেওঁলোকৰ দায়িত্ব এইকাৰণেই দায়িত্ব সেইটো এটা চৰকাৰী বিভাগ আৰু চৰকাৰী বিভাগ ৰাইজৰ দ্বাৰা পৰিচালিত ৰাইজৰ দ্বাৰা সংগৃহীত ধনৰ দ্বাৰা পৰিচালিত এটা বিভাগ যে যিগৰাকী উচ্চপদস্থ বিষয়াই
সাংবাদিকক তাত নিষিদ্ধ কৰিছে, ই গৰিহণাৰ যোগ্য আৰু এটা উচিত পৰ্যায়ৰ এটা তদন্ত হ'ব লাগে। সাংবাদিকক কেমেৰা লৈ যাব নোৱাৰিব বা নিষিদ্ধ কৰা যিটো কাৰ্য, সেই কাৰ্য গৰিহণাৰ যোগ্য। এছ আই পি আৰ ডিত সাংবাদিকৰ প্ৰৱেশ নিষিদ্ধ নিষিদ্ধ কৰা ঘটনাটোক আমি তীব্ৰ গৰিহণা দিছোঁ বিল আছিল সেনা অসমে। আৰু এটা কথা, ইয়াত উচিত পৰ্যায়ত তদন্ত হ'ব লাগে যে কিয় তাত সাংবাদিকক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই, গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ ওপৰত কিয় আক্ৰমণ কৰা হৈছে, আমাক তাক লৈ প্ৰশ্ন আছে। আৰু তাত হোৱা বৃহৎ বৃহৎ কেলেংকাৰী গাপ দিবৰ বাবে একাংশ বিষয়াই এইটো কাৰ্য কৰিছে নেকি আমাৰ সন্দেহ হৈছে। সেয়েহে আমি চৰকাৰক দাবী জনাইছোঁ, অতি শীঘ্ৰে এছ আই পি আৰ ডিত এক তদন্ত ঘোষণা কৰক আৰু যিসকল দোষী ব্যক্তি আছে, যিসকলে তাত কমিশন ৰাজৰ অংক চলাইছে, তেওঁলোকক অতি শীঘ্ৰে কাৰাগাৰলৈ নিক্ষেপ কৰক। চৰকাৰী কাৰ্যালয় ৰাজহুৱা সম্পত্তি, তেনেক্ষেত্ৰত কিয় প্ৰৱেশ নিষেধ সাংবাদিকৰ? সাংবাদিকে অনুসন্ধান কৰিলে জুলুঙাৰ মেকুৰী ওলোৱাৰ ভয় নেকি এছ আই পি আৰ ডি কৰ্তৃপক্ষৰ? পৰৱৰ্তী সময়ত প্ৰশিক্ষণৰ নামত কেনেদৰে এছ আই পি আৰ ডিয়ে অনিয়ম সংঘটিত কৰিছে তাৰ সবিশেষ ফাদিল কৰিব অসম লাইভ 24। মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, অসম লাইভ 24।